হাই মাই লাভস, আমি সকলোৱে বিচাৰোঁ এখন প্ৰব্লেম ফ্ৰী স্কিন, মানে এনেকুৱা এখন ছাল য'ত কোনো দাগ নাই, হালমইনা নাই। গ্লোয়িং আৰু হেল্ডি স্কিন পাবলৈ বহুত বছৰৰ পৰা মই বেচন আৰু দৈৰ ফেচ পেক ইউজ কৰি আহিছোঁ। আৰু আয়ুষ্মান ভৱত বেচন দৈৰ ফেচ পেকৰ ভিডিঅ' মই অলৰেডি আপলোড কৰি থৈছোঁ, আপোনালোকে চাব পাৰিব। মই বজাৰৰ বস্তুও ব্যৱহাৰ কৰোঁ আৰু লগতে যিবোৰ ঘৰুৱা দিহা সেইবোৰৰ ওপৰত এক্সপেৰিমেণ্ট চলাওঁ আৰু ব্যৱহাৰ কৰোঁ। আজিৰ ফেচ পেকটো বহুতেই বেছি সহজ, একদমেই প্ৰাকৃতিক, আৰু এই ফেচ পেকত ব্যৱহাৰ হোৱা বস্তুকেইবিধ আপোনালোকে সহজতে ঘৰতেই পাব। এই ফেচ পেকটোৱে আপোনালোকৰ ছালৰ প্ৰায়ভাগ সমস্যা, যেনে ধৰক একনে, পিম্পল, পিম্পলৰ মাৰ্কছ, ব্লেক হেড, হোৱাইট হেড, ক্লগড পোৰ্ছ, অ'পেন পোৰ্ছ, ব্লেমিছেছ, হাইপাৰ পিগমেণ্টেশ্যন, ডেলনেছ এণ্ড টেনিং, আৰু লগতে আনইভেন স্কিন টোন, এই আটাইবোৰ সমস্যা নাইকিয়া কৰিব পাৰে। আৰু সেই ফেচ পেকবিধ হ'ল বেচন, দৈ আৰু তাত অকণমান হালধি। নিশ্চয় আপোনালোকে এই ফেচ পেকবিধ লগাইছে আগতে, যিসকলে লগোৱা নাই তেখেতসকলে লগাই চাওক আৰু ইয়াৰ উপকাৰিতা আপোনালোকে নিজেই দেখিব। একদমেই কমন ফেচ পেক। এই ভিডিঅ'টো বনোৱাৰ উদ্দেশ্য এয়াই, যিসকল লোকে বেচন, দৈ আৰু হালধিৰ উপকাৰিতা নাজানে তেখেতসকলে জানি উঠক, আৰু যিসকল লোকে ছালৰ সমস্যাত ভুগি আছে তেখেতসকলে এই অমেজিং ফেচ পেকটো ব্যৱহাৰ কৰি চাওক। এই ফেচ পেকটো সকলো স্কিনৰ লোকে ব্যৱহাৰ কৰিব পাৰে, ড্ৰাই, অইলি, চেনচিটিভ, নৰ্মেল স্কিন, পুৰুষ, মহিলা আটাই ব্যৱহাৰ কৰিব পাৰে। আৰু যদি আপোনাৰ স্কিনত কোনো ধৰণৰ সমস্যা নাই, কোনো দাগেই নাই, তথাপিও আপুনি এই ফেচ পেকবিধ ব্যৱহাৰ কৰিব পাৰে, যাতে আপোনাৰ স্কিন হেলদি হৈ থাকে আৰু স্কিনক মেইনটেইন কৰি ৰাখিব পাৰে। ফেচ পেক মই ডেইলি ব্যৱহাৰ কৰোঁ, কেতিয়াবা কি কৰোঁ, বেচন আৰু দৈ, আৰু কেতিয়াবা বেচন, দৈ আৰু হালধি, মানে সপ্তাহৰ কেইদিনমান বেচন আৰু দৈ ব্যৱহাৰ কৰোঁ আৰু কেইদিনমান বেচন, দৈ আৰু হালধি। তাতো এটা নিয়ম আছে, ফেচ পেক যেতিয়া মুখত লগাব, শুকাব, শুকোৱাৰ পিছত আপোনালোকে যদি স্ক্ৰাব কৰিব বিচাৰে তেতিয়াহ'লে অকণমান এনেকৈ চাৰ্কল, ৰাউণ্ড ৰাউণ্ডকৈ স্ক্ৰাবিং কৰিব পাৰে। কিন্তু স্ক্ৰাব আমি সপ্তাহত এবাৰ কৰিব লাগে, নাইবা মাহত দুবাৰ। কিন্তু যদি অকল ফেচ পেক লগাব বিচাৰে তেতিয়াহ'লে এই গোটেই বস্তুখিনি মিহলাই মুখত লগাই শুকাব দিব, তাৰপিছত ঠাণ্ডা পানীৰে ধুই দিব। যিসকল লোকৰ ড্ৰাই স্কিন তেখেতসকলে সপ্তাহত 2-3 দিন ব্যৱহাৰ কৰিব পাৰে এই ফেচ পেকটো, আৰু যিসকলৰ অইলি স্কিন তেখেতসকলে সপ্তাহত 4-5 বাৰ ব্যৱহাৰ কৰিব পাৰে। ডেইলি স্ক্ৰাবিং কৰাটো আমাৰ ছালৰ কাৰণে হানিকাৰক। স্ক্ৰাবিং মানে বহুত জোৰকৈ এনেকৈ ঘঁহা, স্ক্ৰাবিং নকৰিব ডেইলি। আপোনালোকে সপ্তাহত এবাৰকৈ স্ক্ৰাবিং কৰিব, নাইবা 15 দিনৰ মূৰত এবাৰ স্ক্ৰাবিং কৰিব। আৰু যেতিয়া স্ক্ৰাব কৰে তেতিয়া সদায় একদম জেণ্টেল, লাহে লাহে, হা, আঙুলিৰ আগেৰে লাহে লাহে এনেকৈ ঘঁহিব লাগে, জোৰকৈ নহয়। ফেচ পেক সদায় মই ৰাতিপুৱা গা ধোৱাৰ সময়ত লগাওঁ। মুখখন প্ৰথমতে ধুই ল'ব লাগিব, ফেচ ৱাশ্ব কৰিব, তাৰপিছত ফেচ পেক লগাব। আৰু ফেচ পেক লগাই প্ৰায় 5-10 মিনিট সময় ৱেইট কৰিব লাগিব, দেন আপুনি মুখখন ধুই পেলাব ঠাণ্ডা পানীৰে। আৰু যেতিয়া আপোনালোকে ফেচ পেক লগাই মুখখন ধুৱে, তাৰপিছত মনত ৰাখিব মইশ্চাৰাইজাৰ লগোৱা বহুতেই বেছি ইম্পৰ্টেণ্ট। যেনেকৈ ফেচ পেক ইম্পৰ্টেণ্ট,
তার পিছত ময়শ্চাৰাইজাৰ লগোৱা সিমানেই বেছি ইম্পৰ্টেণ্ট। যদি আপোনালোকে ডিৰেক্টলি ময়শ্চাৰাইজাৰ নলগায় তেতিয়াহ'লে প্ৰথমতে আপোনালোকে টোনাৰ লগাব, তাৰপিছত ছিৰাম, তাৰপিছত ময়শ্চাৰাইজাৰ, দেন ছানস্ক্ৰীন লোচন। ছানস্ক্ৰীন লোচন বহুতেই বেছি ইম্পৰ্টেণ্ট, বিশেষকৈ মৰ্ণিং স্কিন কেয়াৰ ৰুটিনত। নামটোহে ফেচ পেক, কিন্তু মই ফেচ পেক মুখত, ডিঙিত, হাত, ভৰি সবতে লগাওঁ। তেন্তে আজিলৈ আহিছোঁ, ষ্টে হেপী এণ্ড ষ্টে হেল্ডি, লাভ ইউ অল।